কোৱা, আজি আমাৰ ছোৱালীৰ আজি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছিলে আৰু আজি খেলিছিলে, কিন্তু দুৰ্ভাগ্যবশত তাই আজি খেলখনৰ পৰা বা খেলৰ পৰা বাহিৰ হ'বলগীয়া হ'ল। আৰু খেলত হৰা জিকা আছেই, সেইটো এটা মই আগৰ পৰা কৈ আছোঁ, যদি যি ভাল খেলিব তেওঁৱে ভাল ফল দিব। আৰু আমাৰ এই আজি ইমান এটা ভাল খেলিব পৰা নাছিলে, তথাপিও তাই নিজৰ যিখিনি 100% তাই দিছে, তাৰপিছতো তাই হয়তো প্ৰতিদ্বন্দ্বী যিগৰাকী আছিলে এইতকৈ তাই সবল আছিলে, এই হয়তো দুৰ্বল হ'ব পাৰে। সেইকাৰণে যি হওক, দুবাৰকৈ অলিম্পিক খেলিলে সেইটো এটা আমাৰ কাৰণে যথেষ্ট এটা সৌভাগ্যৰ কথা, যিহেতু আমাৰ এই অঞ্চলৰ বৰপথাৰ পৰা তাই গৈ অলিম্পিকৰ নিচিনা এটা ইভেণ্টত গৈ দুটা টাৰ্ম তাই যেতিয়া অংশগ্ৰহণ কৰিছে, আমি সেইটোতো যথেষ্ট সুখী। ভৱিষ্যতলৈ হয়তো তাই আৰু ভাল প্ৰদৰ্শন কৰিব, মই সেইটোৱে আশা কৰোঁ, আৰু হতাশ নহ'বলৈ মই তাইক ক'ম, সেইখিনিয়ে কথা আৰু। হয়, নাই কথা পতা হোৱা নাই এতিয়ালৈকে, আৰু হয়তো তাই চাগে কোচ বা কোনোবা কাৰোবাৰ লগত ব্যস্ত থাকিব পাৰে, আৰু মই ফোন লগাইছিলোঁ কিন্তু তাই ফোনটো ৰিচিভ কৰা নাই, সিমানেই কথা, আৰু ভৱিষ্যতলৈ চাওঁ কি হয়। হয়।